ingat ya.
dulu ya. Di dalam dong ya. Tadi sudah mana? Lalu. আজি পইচা পাইছোঁ দাদাক লৈ দিব এটা ভাল বস্তু নিব লাগিব আৰু ঔষধখিনি আনিব লাগিব আজি আজিও বেয়া নালাগে ন মজা লাগে ন মোৰ বিৰাট ভাল লাগিছে Tapi amat dia perlu kerja. Hei, Zabi lo, kita lagi ajin tu. Hei, Zabi lo. Saya tul, saya jongkol macam tu lo. Pur tul. Hei, marah lagi sih. Digli? Hei Digli, you sit down. Kunti, digile amar itu. Kunti, digile satu tanah lagi. Kunti. Hi guys. Hi. So আজি আমি যেটো ভিডিও আগবঢ়ালো এটো অন্ধছোৱালী লিখলো কৰা হৈছে মানুহে এনেকুৱা কৰিব নালাগে মানে কি অন্ধছোৱালী জনে পাই যে তার ফাইদা উঠাবো এনেকুৱা কৰিব একদম বেয়া কথা ৰিয়েলি বেয়া কথা এটো হেতু যাতে আমাৰ বহুত চলি আছে বহুত চলি আছে যাতে হেতু নহয় তাৰবাবে আপোনালোকক বহুত বহুত অনুৰোধ জনাইছো যে এনেকুৱা কাম কিটো হ'ব নিদিব নিজন কৰিব আৰু এবিলাকৰ পৰা দূৰত থাকিব সহায় কৰিব লাগে তাৰ ফাইদা উঠাব নালাগে আৰু ভিডিওটো চাই আপোনালোকে কিবা ভুল পালে আমাক জনাব কমেণ্ট বক্সত জনাব আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু লগতে বেল আইকনটো দবাই দিব আৰু প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব ছাবস্ক্ৰাইব অলপ কমি আছে আপোনালোকে মোক আশীৰ্বাদ দিলে আমি উঠিব পাৰিম তো ছাবস্ক্ৰাইবটো কৰি দিব ফ্ৰেণ্ডছ থেংক ইউ শেষত জয় জয় অসম